রাজ্যৰ সৰ্বাংগীন উন্নয়নৰ অবিৰত প্ৰয়াস। মহানগৰীত মুখ্যমন্ত্ৰীৰ বিকাশৰ অবিৰত যাত্ৰা। শনিবাৰে মহানগৰীত ধাৰাবাহিকভাৱে ছটাকৈ উন্নয়নমূলক কাৰ্যসূচীত অংশগ্ৰহণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। পাঞ্জাবাৰীৰ পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ। কাৰ্যসূচীত অংশগ্ৰহণ মুখ্যমন্ত্ৰী। প্ৰকল্পটোৰ কাৰ্যক্ষমতা 60 TLPDৰ পৰা 150 TLPDলৈ বৃদ্ধিৰ লক্ষ্য। 49 কোটি টকাৰ ব্যয় সাপেক্ষে দুগ্ধ উৎপাদন বৃদ্ধি। দুগ্ধজাত সামগ্ৰীৰ প্ৰক্ৰিয়াকৰণৰ লক্ষ্যৰে এই আঁচনি হাতত লোৱা হৈছে। আজি আমাৰ অসমত আমাৰ লক্ষ্য হৈছে 10 লাখ লিটাৰ গাখীৰ উৎপাদন কৰিব লাগে আৰু 4000তকৈও অধিক সৰু সৰু দুগ্ধ সমবায় সমিতি কৰিব লাগে যাতে আমি গাখীৰ পাব পাৰোঁ। যে এতিয়া পূৰবীয়ে আপোনালোকক গাখীৰৰ কাৰণে 39 টকা দিয়ে, অহা 1 মাৰ্চৰ পৰা তেওঁলোকেও আপোনালোকক 40 টকাকৈ প্ৰতি লিটাৰত আপোনালোকক দিব আৰু লগত 5 টকাটো যোগ কৰি দিয়ক, 45 টকা হৈ গ'ল। ইয়াৰ পাছতেই গণেশগুৰিৰ ৰাজ্যিক সামগ্ৰী আৰু সেৱা কৰ আয়ুক্তালয় মুকলি। এই নতুন কৰ ভৱনত 500ৰো অধিক বিষয়া কৰ্মচাৰীয়ে একেলগে কাম কৰিব পাৰিব। এই আয়ুক্তালয়ে কৰ সংগ্ৰহ প্ৰক্ৰিয়া সুচল কৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীৰ সৈতে এই অনুষ্ঠানত উপস্থিত থাকে বিত্ত মন্ত্ৰী অজন্ত নেওগ। গোটেইখিনি এই কাৰ্যালয়ৰ পৰাই পৰিচালিত হ'ব। মোক কোৱা মতে 500 বিষয়া আৰু কৰ্মচাৰী এই কাৰ্যালয়ৰ পৰা কাম কৰিব। ইয়াৰ লগতে ৰাজ্যত কৰ্কট ৰোগৰ চিকিৎসা সুলভ আৰু ব্যয় সাধ্য কৰাৰ ব্যৱস্থাপনাৰে ভঙাগড়ত ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠানত অত্যাধুনিক চিকিৎসা সেৱা মুকলি কৰে মুখ্যমন্ত্ৰীয়ে। কালাপাহাৰৰ বিবৰুৱা কৰ্কট প্ৰতিষ্ঠানৰ PET চিটি চেণ্টাৰৰো মুকলি কৰে মুখ্যমন্ত্ৰীয়ে। এই অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে কয় যে কেঞ্চাৰ বিৰোধী যুঁজ ক্ৰমান্বয়ে শক্তিশালী হৈছে। আমাৰ অসমখনৰ বিভিন্ন স্থানত এতিয়া আমি দেখা পাওঁ আৰু বেষ্ট কেঞ্চাৰ কেয়াৰ ষ্টেটবিলাকৰ যদি আমি মেপ চাওঁ আৰু আমাৰ প্ৰেজেন্স ইন টাৰ্মছ অফ হস্পিটেল ইকুইপমেণ্ট আমি দেখা পাওঁ, তেতিয়াহ'লে অসম আমি আজি বহুদূৰ আগুৱাই আছোঁ। মই ভাবোঁ যে বাই 2026 আমাৰ যেতিয়া গোটেই প্ৰজেক্টটো কমপ্লিট হ'ব, উইল বি ওৱান অফ দ্য বেষ্ট ষ্টেট so far as cancer care is concerned. Assam will be the number one state when it comes to cancer care. বিয়লি মুখ্যমন্ত্ৰীয়ে উত্তৰ গুৱাহাটী উমানন্দ মডুলাৰ টাৰ্মিনেলৰ ভূমি পূজন কৰে। এই টাৰ্মিনেলে উমানন্দলৈ সুচল যাতায়াত ব্যৱস্থা আৰম্ভ কৰাৰ লগতে পৰ্যটনৰ ক্ষেত্ৰলৈ আগবঢ়াব বিশেষ অৰিহণা। এই টাৰ্মিনেলত 2000 গৰাকী যাত্ৰীৰ বহন ক্ষমতাৰ লগতে 50 গৰাকীৰ যাত্ৰীৰ অপেক্ষাৰ ক্ষমতা থাকিব। একেদিনাই মুখ্যমন্ত্ৰীগৰাকীয়ে ৰিহাবাৰীত গৃহ আৰু নিৰ্মাণ শ্ৰমিকৰ নৈশ আশ্ৰয়গৃহও মুকলি কৰে। 6টাকৈ নতুন প্ৰকল্পৰ ভূমিপূজন আৰু উদ্বোধনৰ এই কাৰ্যসূচীত মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে ৰাজ্য চৰকাৰৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্য, কেশৱ মহন্ত, সঞ্জয় কিষাণ, সাংসদ কুইনুজা, বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা, সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু অতুল বৰা আদিয়ে। ব্যুৰ' ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।